নমস্কাৰ ষ্টুডিঅ'ত মই দীপানিতা এই মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছো। আজি পুনৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, অংশ ল'ব চাৰিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত। এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক। আজি পুনৰ অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু অংশ ল'ব চাৰিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত। চৌদিশে এতিয়া নিৰ্বাচনী গৰম বতাহ আৰু কমলপুৰত দিগন্ত কলিতাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। খবৰ এই মুহূৰ্তত আমি জনাই আছো জাগীৰোডত এখন বিশাল জনসভা সম্বোধন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে আজি পুনৰ অসমলৈ আহিব মন্ত্ৰী পীয়ুষ হাজৰিকাৰ হৈ প্ৰচাৰ চলাব অমিত শ্বাহে। বিয়লি পাথাৰকান্দিত কৃষ্ণেন্দু পালৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ আৰু শিলচৰত দীপায়ন চক্ৰৱৰ্তীৰ হৈ প্ৰচাৰ চলাব অমিত শ্বাহে। এই খবৰ আমি এই মুহূৰ্তত জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক, কিয়নো দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ কেইটামান দিন বাকী আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে পুনৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। মই জনাইছো আজি পুনৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, চাৰিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। আৰু এইখিনিতে উল্লেখ কৰিম আমি কোন কোন সমষ্টিত কোন কোন ঠাইত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। কমলপুৰত অংশগ্ৰহণ কৰিব, নিৰ্বাচনী প্ৰচাৰ চলাব দিগন্ত কলিতাৰ হৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। জাগীৰোডত এখন বিশাল জনসভা সম্বোধন কৰিব অমিত শ্বাহে। মন্ত্ৰী পীয়ুষ হাজৰিকাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব অমিত শ্বাহে। আৰু বিয়লিৰ ভাগত পাথাৰকান্দিত উপস্থিত হ'ব আৰু পাথাৰকান্দিত কৃষ্ণেন্দু পালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। আৰু সমান্তৰালকৈ বৰাক উপত্যকাৰ শিলচৰত দীপায়ন চক্ৰৱৰ্তীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। খবৰ আমি এই মুহূৰ্তত জনাই আছো যিহেতু দেখিবলৈ পোৱা গৈছে কাইলৈ হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু সেয়েহে ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ সমাপ্ত হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে। আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু আজি পুনৰ অসমলৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আৰু অংশ ল'ব চাৰিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত। কমলপুৰত দিগন্ত কলিতাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব, জাগীৰোডত সম্বোধন কৰিব বিশাল জনসভা আৰু মন্ত্ৰী পীয়ুষ হাজৰিকাৰ হৈ প্ৰচাৰ চলাব অমিত শ্বাহে। বিয়লি পাথাৰকান্দিত কৃষ্ণেন্দু পালৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ, শিলচৰত দীপায়ন চক্ৰৱৰ্তীৰ হৈ প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে।